গুড মৰ্ণিং ফ্ৰেণ্ডছ, নমস্কাৰ। এতিয়া বাজিছে 4টা আৰু মই একদম লাহে লাহে গৈ আছোঁ, জাষ্ট উঠিছোঁ। আজি মই ক'ৰবাত যাম, মানে মই গোলাঘাটলৈ যাম, আৰু সেইকাৰণে সোনকালে সোনকালে উঠিছোঁ, গোলাঘাট যাব গৈ আছোঁ। তো কি কৰোঁ কি নকৰোঁ আপোনালোক সকলোখিনি দেখাই যাম, তো ভিডিঅ'টো চাই যাব গ'লে। তো মই জলদি জলদি যাওঁ, ব্ৰাছ চ্ৰাছ কৰোঁগৈ আৰু গা পা ধু, তাৰপাছত ওলাই মেলি আপোনালোকক লগ পাই আছোঁ। ওলাই মেলি ল'লোঁ আৰু মোৰ লগতে আমাৰ শাক এটাও উঠিছে। এয়া শাহৰ পৰা টাইম হৈ গৈছে উঠা, তো উঠিছে, এনেকৈ এনেকৈ ওলাই ল'লোঁ। আমি গাই 8:30-9 বজাত উঠা চলিতো, তো ইমান পুৱা উঠবা নোৱাৰোঁ, অলপমান প্ৰব্লেম হয়। তথাপিতো একো নাই, উঠি যাওঁ। উঠি উঠি গ'লেও একদম ৱাক কৰিব বা ক'ৰবাত যাব লগা হ'লে এইখিনি সময়ত বৰ বেছি বিৰক্তি পাওঁ, মানে উপায় নাই। এতিয়া আমি 1 কিলোমিটাৰ আহিলোঁ, কি খাব এতিয়া তেজপুৰ পাব হৈছোঁ। গাইছ, এয়া তেজপুৰৰ কলীয়া বুমৰা দলং আপোনালোকক অকণমান দেখুৱাই দিলোঁ। কাজিৰঙাত মই ধুনীয়াছে এটা গড় দেখিবলৈ পালোঁ আৰু লগতে এটা মহো দেখিলোঁ। এয়া চাওক, ধুনীয়াকৈ খাই আছে। এনেকৈ গাড়ীখন ৰখাই পিনি অকণমান আপোনালোকক ক্লিপ দেখাবলৈ চেষ্টা কৰিলোঁ। তো পালোঁ সৰু পথাৰ, আৰু 10-15 মিনিটমান আছে, তাৰপিছত আমি পাই যাম আৰামছে। একদম 4টা বজাৰ পৰা গাড়ীত বহি বহি একদম বোৰ খাই গৈছোঁ। তো ভিডিঅ'টো পাহৰি যাওঁ আৰু বনাবলৈ, আৰু তেনেকৈ আপোনালোকক কি দেখাব পাৰিলোঁ নাজানো। একদম মানে তাত গৈহে এতিয়া লগ পাম, এতিয়া কিবাকিবি মিঠাই চিঠাই কিনিব গৈছে, আমি একদম বোৰ খাই বহি আছোঁ। তো তাত গৈ লগ পাই আছোঁ, একদম এনাৰ্জি নোহোৱা হৈ গৈছে, প্লাছ চাৰ্জো দিবই পৰা নাই, গাড়ীটো তেনেকৈ দিয়া হোৱা নাই। তো বনাওক গাইজ, আহি পালোঁ আৰু আহি পোৱা বহুত বেছি দেৰিয়ে হৈ গ'ল, আৰু মোৰ একদম বেছি টায়াৰ্ড ফিল কৰিলোঁ, গতিকে ভাবিছোঁ ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ। ইয়াৰ পৰা বেলেগ বেলেগ ভিডিঅ' পাই থাকিব, আৰু মোৰ অকণমান সময় ভিডিঅ' কৰিব মন আছিল একেবাৰে ভাত খোৱালৈকে, বাট একদম নোৱাৰোঁ, টায়াৰ্ড ফিল কৰিলোঁ। গতিকে বহুত দূৰ আহিলোঁতো, কিমান 400-500 কিলোমিটাৰ আহিলোঁ, তো ভাগৰ লাগিলে। তো আৰু ইয়াৰ পৰা ভিডিঅ' দি থাকিম, আৰু কিছু কোনোবাই যদি মোৰ গোলাঘাটৰ পৰা চাইছে প্লিজ কমেণ্ট এটা কৰি দিব, মোৰ ভাল লাগিব তেতিয়া। তো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে, যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট কৰি দিব, আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বেল আইকনটো দবাবলৈহে আপোনালোকে মোৰ ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পাই যাব। তো আজিলৈ বাই বাই।